আজি অসমৰ তৃতীয় গৰাকী ধৰ্মাচাৰ্য শ্ৰী শ্ৰী বদলা পদ্মাতাৰ 474তম জন্ম জয়ন্তী। বৰ্তমান বিশ্বৰ তথা দেশৰ এই মহামাৰী সন্ত্ৰাসৰ বাবে আমি অনুষ্ঠানভাগ আনুষ্ঠানিকভাৱে উদযাপন কৰিবলৈ ব্যৰ্থ হৈছোঁ বা সম্ভৱ নহয়। তথাপিও আটাপুৰুষৰ জন্মভেটি নাৰায়ণপুৰৰ শ্ৰী শ্ৰী সকাহী সত্ৰতে অনুষ্ঠুপীয়াকৈ কেৱল শ্ৰী শ্ৰী বদলা পদ্মতা সেৱা সমিতিৰ পতাকা উত্তোলন আৰু আটাৰ জন্মস্থান সকাহী সত্ৰত এভাগী শৰাই আগবঢ়াই আমি এই কাৰ্যসূচী সমাপ্ত কৰিব বিচাৰিছোঁ। আমি এই কাৰ্যসূচীৰ লগত সংগতি ৰাখি অনলাইন যোগে এভাগী সত্ৰীয়া নৃত্য আৰু একক ফুল বাজনৰ প্ৰতিযোগিতাৰো আয়োজন কৰিছোঁ। আজি 2 তাৰিখৰ পৰা 6 তাৰিখৰ ভিতৰত প্ৰতিযোগীসকলে আমি নিয়মাৱলীত দিয়ামতে আমালৈ ভিডিঅ' প্ৰেৰণ কৰিব লাগিব। আমি অভিজ্ঞ ব্যক্তিৰ দ্বাৰা বিচাৰ কৰাই 12 জুন তাৰিখে আমি সেই প্ৰতিযোগিতাৰ ফলাফল ঘোষণা কৰিম। মই এই কাৰ্যসূচী অনুষ্ঠিতীয়াকৈ পালন কৰিবলগীয়া হোৱাৰ কাৰণে আৰু আমাৰ যিসকল শুভাকাংক্ষী শিষ্য প্ৰশিষ্য তথা সদস্যসকল আছে তেখেতসকলকো আমি নিমন্ত্ৰণ কৰি ইয়ালৈ আনিব নোৱাৰাৰ কাৰণে আমি অত্যন্ত দুখিত। তেখেতসকলে নিজ নিজ ঠাইতেই এই অনুষ্ঠানভাগ উৎসৱভাগ পালন কৰিছে বুলি আমি জানিব পাৰিছোঁ। তাৰ বাবে তেখেতসকললৈ সমূহ অসমবাসীলৈ মই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ।